খুব ভাল লাগিলে দেই আজি কয়াকুচি বিহুৱান উন্মোচনী সভা আৰু বিহু বিষয়ক আলোচনাৰ কাৰণে খুব ভাল লাগিলে আপোনাক ধন্যবাদ আপুনি ইয়াত আহিছিল আমাৰ কয়াকুচি বিহু সন্মিলনৰ যি সপ্তম বাৰ্ষিক অধিৱেশন এই অধিৱেশনত আপোনাক আমি দেখা পাই সঁচাকৈ আপ্লুত হৈছো মুম্বাইৰ পৰা আপুনি ইয়াতে আহিছে হয় ইয়াত আমাৰ গৱেষণা চলি আছে হয় কয়াকুচি বিহু সন্মিলনৰ যি কাৰ্যসূচী এই কাৰ্যসূচী যদিও অনুষ্ঠিত আছিলে কাৰ্যসূচী এই কাৰ্যসূচীত আপুনি আমাক বিশেষকৈ দিহা বিশেষকৈ আমাক যে ইয়াতে সমবেত হল বা আমাৰ লগত একেলগে দিনটো কটালে তাৰ কাৰণে সঁচাকৈ বহুত ধন্যবাদ আৰু আৰু ভাল লাগিছে আজি যে আপুনি মোক আইফোনটো দি দিব আজি ৰাইজক কব লাগিব আপুনি মোৰ আইফোনটো দি দিব আপোনাক যদি মানে ভাল লাগিছে আৰু আইফোনটো দি দিব ন আজি মোক আপুনি যে দিম বুলি কৈছে সেইটোৱে ভাল লাগিছে আপুনি এনেকৈ ধৰকচোন ধুনীয়াকৈ হয় ক'লে দিয়া ক'লো মই আপোনাক ফটো উঠাই আছো